1,00,000 নিযুক্তিৰ বাবে বাকী থকা 12-14,000 নিযুক্তিৰ প্ৰক্ৰিয়াও আমি জুলাই মাহত আৰম্ভ কৰিম। এই বছৰৰ ভিতৰত 1,00,000 পাৰ হৈ যাব। কিন্তু এতিয়া মোৰ মনত বিশ্বাস আছে যে 1,00,000 নিযুক্তিতে আমি থমকি নৰো, নিযুক্তি আৰু হ'ব। কাৰণ মেধাৰ ভিত্তিত নিযুক্তি হোৱাৰ যিটো পৰিৱেশ, সেই পৰিৱেশটোক আমি ধৰি ৰাখিব লাগিব। 1,00,000 নিযুক্তি, ৰেগুলাৰ পোষ্টত নিযুক্তি আমি নিবনুৱা যুৱক যুৱতীসকলক দিম। চাওঁতে চাওঁতে এটা সময় আহিল য'ত নেকি আমি 45,000 নিযুক্তি সম্পূৰ্ণ কৰিব পাৰিলোঁ। যেতিয়া 45,000 নিযুক্তি সম্পূৰ্ণ হ'ল, তেতিয়া মনত উৎসাহ দুগুণ বাঢ়িলে যে আমি বাকীখিনি নিযুক্তিও কৰিব পাৰোঁ নেকি।